হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল লাৰ্ণিং ইংলিছ বাইলো আজি আমি এটা নতুন কণ্টেণ্টৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ ক্লাছ টুৱেলভৰ ভিষ্টাছ বুকৰ দ্য এনেমি চেপ্তাৰৰ ওপৰত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ আমি আলোচনা কৰিম আৰু যিবিলাক টান টান শব্দ এইবিলাক অৰ্থ ভিডিঅ'ৰ জৰিয়তে কৈ যাম চ' আজি ভিডিঅ'টো কিন্তু আমাৰ বাবে মষ্ট ইম্পৰটেণ্ট হ'ব চ' ভিডিঅ'টো আৰম্ভণিৰ পৰা লাষ্ট লৈ চাবলৈ ট্ৰাই কৰিবা ছ' আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল হু ৱাজ ডক্টৰ চেডো ডক্টৰ চেড' কোন হুৱেৰ ৱাজ হিছ হাউচ আৰু তেওঁৰ ঘৰ ক'ত আমাৰ আনচাৰ ডক্টৰ চেডো হকি ৱাজ ওৱান এমিনেণ্ট জাপানিজ ডক্টৰ চেডো হকী কোন আছিল এজন এমিনেণ্ট এমিনেণ্ট মানে কি প্ৰখ্যাত মানে বিখ্যাত জাপানিজ চাৰ্জন চাৰ্জনমান হ'ল কি যিটো নেকি শৰীৰত চিকিৎসা কৰে সেই তাক মানে কি চাৰ্জন বুলি জনা যায় এণ্ড চাইণ্টিষ্ট আৰু কি বৈজ্ঞানিক আছিল হি হেড স্পেণ্ড এইট ভেলুবল ইয়াৰ্ছ অফ ইজ ইউথ ইন আমেৰিকা টু লাৰ্ণ অল ডেট কুড বি লাৰ্ণ অফ চাৰ্জাৰী এণ্ড মেডিচিনছ দেয়াৰ কি কৈছে স্পেন মানে খৰচ কৰা এইট ভেলুবল মানে আঠ বছৰ মূল্যৱান সময় ইউথ মানে যুদ্ধটো তাৰমানে ইয়াত কৈছে কি চেদোৱে তেওঁৰ আঠ বছৰ মূল্যৱান সময়টো আমেৰিকাত কটাইছিল কিয় কাৰণে চাৰ্জাৰীৰ বিষয়ে শিকিবৰ কাৰণে আৰু মেডিচিনৰবোৰৰ বাবে শিকিবৰ কাৰণে হি ৱাজ পাৰফেক্টিং এ ডিছকভাৰী হুইচ উড ৰেণ্ডাৰ ওণ্ডছ এণ্টাৰলি ক্লিন তেওঁ এটা কিতাপ মানে বুক ওলাইছিল ৰেণ্ডাৰ ছ' ৰেণ্ডাৰ মানে কি প্ৰস্তুত কৰা তাৰপিছত আমাৰ ইয়াত আছে লাৰ্ণ আমাৰ টু মেডিচিন হি ৱাজ পাৰফেক্টিং এ ডিচকভাৰী হুইড উড ৰেণ্ডাৰ যিটো নেকি তাৰমানে পষ্ট কৰা হৈছিল অ'নছ অ'নছ মানে কি আমাৰ ইণ্ডিঅ'ৰ মানে কি ঘণ্টালিটান গোটেইখিনি তাৰমানে কি একবাৰ স্পষ্টকৈ তাৰমানে দিয়া আছিল ডক্টৰ চেডছ হাউচ ৱাজ বিল্ড অন ৱেল এভভ এ নেৰো বীচ ডেট ৱাছ আউটলাইন উইথ বেণ্ড পাইন্স ডক্তৰ ঘৰ ক'ত আছিল এটা তাৰমানে ৰকেৰে বনাইছিল ৰক মানে কি চেটান মানে কি পাথৰে ৱেল এভ এ নেৰো তাৰমানে সংকীৰ্ণভাৱে ক'ত বিচ বীচ মানে কি নদীৰ পাৰ যিটো সেইটোকে মানে বিজ বুলি কয় ডেট ৱাছ আউটলাইন উইথ বেণ্ড পাইন্স আৰু তাৰমানে কি বেণ্ড পাইন্সৰ দ্বাৰা তাৰমানে কি আইডলন কৰাইছিল ইট ৱাজ অন এ স্পট তাৰমানে এইটো প্ৰায় ঠাই আছে স্পট মানে কি ঠাই অফ দ্য জাপানিজ ক'ষ্ট যাৰ মানে জাপানৰ উপত্যকাত আমাৰ ছেকেণ্ড কুৱেশ্যনটো হ'ল হোৱাই ডাজ ডক্তৰ চেদ নট চেণ্ড এব্ৰড এলং উইথ দ্য ট্ৰুপচ ইয়াত কৈছে কি ট্ৰুপচ মানে কি সৈনিক সেনাৰ কথা বুজাইছে এব্ৰড মানে বিদে এলং মানে লগত তাৰমানে ডক্টৰ চেদ কিয় তাৰমানে পঠোৱা নাছিল ট্ৰুভছৰ লগত মানে চৈনিকৰ লগত আনচাৰ ডক্টৰ শ্বেদ ৱাজ পাৰফেক্টিং এট ডিছক'ভাৰী উইথ ৱৰ্ড ৰেণ্ডাৰ ৱানচ এণ্টাৰলি ক্লিন চ' হি হেড নট বিন চেণ্ট এব্ৰড উইথ দ্য ট্ৰুভছ কাৰণ ডক্টৰ যিটো শ্বেদ আছিল তেওঁ তাৰমানে এটা ইয়াৰ বিষয়ে তাৰমানে যিটো নেকি অঞ্চৰ বিষয়ে মানে ঘাঁৱৰ বিষয়ে বিষয়ে তেওঁ নিজে এটা তাৰমানে কি কিতাপ ও ও তি এনেকুৱা কেনেকুৱা ব্যৱহাৰ কৰিব লাগে ওলাইছিলে সেইবাবে তেওঁ তাৰমানে কি কৰা নাছিল এব্ৰডলৈ মানে বিদেশলৈ পঠোৱা নাছিলে সৈনিকৰ লগত মৰ অভাৰ ইয়াৰ উপৰিও দেয়াৰ ৱাজ এ পচিবিলিটি ডেট দ্য ৱৰ্ল্ড জেনেৰেল মাই নিড এণ্ড অপাৰেচন তাৰমানে তাৰমানে সম্ভাৱনামূলক কি লাগিছিল তাৰমানে এই জেনেৰেলৰ ৱৰ্ল্ড জেনেৰেলৰ তাৰমানে কি লাগে তাৰমানে অপাৰেচন লাগে এণ্ড ফ'ৰ দিছ ডক্তৰ চেড ৱাজ বিং কেপ্ট ইন জাপান আৰু সেয়া তাৰমানে ইয়াক তাৰমানে কি কৰিছিল বিং তাৰমানে কৈ আনিছিল কলৈ জাপানলৈ আনিছিল আমাৰ থাৰ্ড কুৱেশ্যনটো হ'ল হাউ ডিড হেনা হেল্প ডক্টৰ চেড' হোৱাইল হি অপাৰেট আপন দ্য ইনেমি চলজাৰছ ইয়াত কৈছিল ডক্টৰ চেদ যেতিয়া নেকি এই ইনেমি চলজাৰ যেতিয়া নেকি অপাৰেচন কৰিছিল তেতিয়া সেনাই কেনেকুৱাকৈ তাৰমানে কি হেল্প কৰিছিল আমাৰ আনচাৰ ফাৰ্ষ্ট প্ৰথমে হেনা ৱাছ দ্য ৱানডেড মেনছ ফেটছ প্ৰথমে সেনাই কি কৰিছিল এই ৱানডেড মেনক মানে কি যে নেকি ঘাঁহ যা আছিল সেই ঘাঁহ থকা মানুহক তাৰমানে কি কৰিছিল ধুইছিল এণ্ড বডি উইথ ৱাৰ্ম ৱাটাৰ আৰু তাৰমানে কি সৰুটোকো গৰম পানীৰে ধুইছিল টিল ইট ৱাছ কোৱাইট ক্লিন যেতিয়া লৈ কি নেকি এইটো তাৰমানে কি ক্লিন হৈ নাযায় তেনেকৈ চাফা হৈ নাযায় চি দেন এচিষ্ট ডক্টৰ চেদত তেওঁ তাৰমানে কি ডক্টৰ চেডৰ কি কৰিছিল এচিছটেণ্ট কৰিছিল তেওঁ লগতে থাকিছিল ডিউৰিং দ্য অপাৰেচন ইভেন থ্ৰ' চি হেড নেভাৰ ইভেন উইকনেছ অন অপাৰেচন বিফ'ৰ তাৰ অপাৰেচনৰ আগতে তেওঁ তাৰমানে কি সেই তাৰমানে এৰা নাছিলে আৰু তাৰমানে কি উইকনেছ হৈ আছিলে শ্বি ব্ৰিংছ ইন দ্য টাৱালছ এণ্ড থ্ৰো শ্বি ৱাজ নট কমফৰ্টেবল এট দ্য চাইড অফ দ্য ব্লিডিং ওৱান্ট তেওঁ তাৰমানে কি কৰিছিল তাই এটা কি টাৱালচ কঢ়িয়াই আনিছিল যাৰ জৰিয়তে নেকি তেওঁ কমফৰ্টেবল চাইডত তাৰমানে কি ব্লিডিং ওৱান তাৰমানে য'ত নেকি ঘাঁহছিল তাত তাৰমানে ৰাখিছিল আৰু তাত কি কৰিছিল আৰু শ্বি গেভ এণ্ড ৱেষ্টা টু পেচেণ্ট তেওঁ তাৰমানে কি কৰিছিল ৱেষ্টিচা অষ্টিছা মানে কি বেহুচী চ' বেহুচী তাৰমানে কি পেচেণ্ট পাইছিল আমাৰ চাৰি নম্বৰ কুৱেশ্যনটো হ'ল হোৱাট ৱাজ দ্য অল্ড জেণ্ড অল্ড গাৰ্ডেনাৰ্ছ ৰিয়েকশ্যনছ ৱেন ডক্টৰ চেৰ' গেভ চেল্টাৰ টু দ্য এনেমি চলজাৰ হোৱাট ৱাজ দ্য অল্ড গাৰ্ডেনাৰ্ছ ৰিয়েকশ্যন পুৰণি তাৰমানে বুঢ়া গাৰ্ডেনাৰজনে তাৰমানে কেনেকুৱা ৰিয়েকশ্যন কৰিছিল হোৱেন ডক্টৰ চেদ গেভ চেল্টাৰ টু দ্য এনিমি চল্ডাৰ যেতিয়া নেকি ডক্টৰ চেদৈ তাৰমানে কি চেল্টাৰ চেল্টাৰ মানে কি আশ্ৰয় আশ্ৰয় দিছে যেতিয়া নেকি ডক্টৰ চেদৈ তেওঁ নিজৰ ঘৰত তাৰমানে আশ্ৰয় দিছিল তেতিয়া তাৰমানে কি গাৰ্ডেনে তাৰমানে কেনেকুৱা ৰিয়েকশ্যন কৰিছিল আনচাৰ লাইক অল দ্য ছাৰভেণ্ট দ্য গাৰ্ডেনাৰ ডিড নট লাইক শ্বেদ'জ এফৰ্ট টু গেভ এ ৱান ডেড আমেৰিকান চল্টাৰছ সকলো ছাৰ্ভেণ্টৰ দৰে এই যিটো নেকি অল্ড ছাৰ্ভেণ্ট আছিল সিও তাৰমানে এফৰ্ট এফৰ্ট মানে কি কৈছে তাৰ কৰ্তব্য তাৰ যিটো প্ৰয়াস সেই প্ৰয়াসত তাৰমানে তেওঁ তাৰমানে কি তাৰ তাৰমানে ভাল পোৱা নাছিল তাৰমানে ছাপৰ্ট কৰা নাছিল সি ফেল্ড ইট ৱাজ আনপেট্ৰিয় টু গিভ চেল্টাৰ টু এ প্ৰিজনাৰ অফ ৱাৰ তেওঁ কৈছিল তেওঁ তাৰমানে পৰিবগৈ আনপেট্ৰিক চ' পেট্ৰিক মানে কি তাৰমানে আনপেট্ৰিক তাৰমানে কি দেশৰ লগত বিশ্বাসঘাতক এইটো বুজাব টু গিভ চেল্টাৰ এ পিজনাৰ তাৰমানে কি আশ্ৰয় দিয়া এটা পিজনাৰ এটা তাৰমানে জেলিৰ জেলত থকাটো অফ ৱাৰ যুদ্ধৰ হি ফেল ইফ হিজ মাষ্টাৰ হেল্ড ৱাট ফাৰ্ষ্ট এট দ্য গান এণ্ড দেন দ্য চি ডিট তেওঁ তাৰমানে কি কৰিলেহেঁতেন প্ৰথমে তেওঁ মানে তাৰমানে কি গানে ওলাই কিনে তাক তাৰ মাৰি দিলেহেঁতেন এনেকুৱা কৈছে দে উড বি এল এলেঞ্জেড দে উড বি এলেঞ্জেড তাৰমানে সিহঁতে তাৰমানে কি হ'ব দুখ আৰোপী হ'ব সিহঁতৰ মানে দুখ হ'ব আমাৰ এতিয়া পাঁচ নম্বৰ কুৱেশ্যনটো হু চেণ্ড এ মেচেঞ্জাৰ টু ডক্টৰ চেডো ডক্টৰ শ্বেডলৈ কোনে মেছেজটো পঠাইছে এণ্ড হোৱাট ফৰ আৰু কি হোৱাৰ কাৰণে আনচাৰ দ্য ডক্টৰ জেনেৰেল চেণ্ট এ মেছেঞ্জাৰ টু ডক্টৰ শ্বেড টু ইনফৰ্ম হিম দ্য জেনেৰেল ৱাজ ইন পেইন এগেইন এণ্ড নিডেড ডক্টৰ শ্বেড দ্য অল্ড জেনেৰেল অল্ড জেনেৰেল টু এটা মানে কি ডক্টৰ শ্বেডলৈ জানকাৰী দিছিল মানে ইনফৰ্ম কৰিছিল তেওঁক দ জেনেৰেল ৱাজ ইন পেইন তাৰমানে জেনেৰেলি কি হৈ আছে পেইনত আছে পেইন মানে কি তাৰমানে দুখত আছে বিষত আছে এগেইন মানে আকৌ এন নিডেড আৰু তাৰমানে প্ৰয়োজন ডক্টৰ চেৰ' ডক্টৰ শ্বেৰ ইমিডিয়েটলি এটেনশ্যন তাৰমানে অতি সোনকালে তাৰমানে আহিব লাগে আমাৰ ছিক্স নাম্বাৰ কুৱেশ্যন ডিউ এজ ক্ৰেক্টৰ স্কেটছ অফ অল জেনেৰেল তাৰমানে কি অল জেনেৰেলৰ বিষয়ে তাৰমানে কিবা তাৰমানে স্ক্ৰেটছ লিখা তাৰমানে তাৰ চৰিত্ৰৰ বিষয়ে লিখা আমাৰ আনচাৰ দ্য জেনেৰেল ৱাজ টুটেলী গভৰ্ণ চেল্ফ এবজৰপশ্যন আমাৰ ইয়াত কি কৈছে যিটো নেকি জেনেৰেল আছিল এইটো তাৰমানে সম্পূৰ্ণৰূপে কি গভৰ্ণৰৰ এবজৰপশ্যন আছিল তাৰমানে এবজৰপশ্যন মানে কি সমাৱেশ কৰা তাৰ মানৱ ভিতৰত তাৰমানে সমাৱেশ কৰা হি ৱাজ এ পেচেণ্ট অফ ডক্টৰ চেদ তেওঁ তাৰমানে কি আছিল ডক্টৰ চেদৰ এজন কি পেচেণ্ট আছিল মানে ৰোগী আছিল এণ্ড ডিড নট্ৰাষ্ট এনি ওৱান আৰু তাৰমানে কাৰোবাক একচেপ্ট হিম ছি যে এণ্ড ডিড নট ট্ৰাষ্ট এনি ওৱান একচেপ্ট হিম আৰু তেওঁৰ বাহিৰা মানে ডক্টৰ চেদৰ বাহিৰা কাৰোবাক তাৰমানে কি কৰা নাছিল ট্ৰাষ্ট কৰা নাছিল ট্ৰাষ্ট মানে কি বিলিভ কৰা নাছিল বিশ্বাস কৰা নাছিল অ'কে ৱেন ইট কেম টু হিজ হেল্থ নেকি এইটো তাৰমানে তেওঁৰ শৰীৰৰ কথা আহি পৰিছিল হি কুড নট টেক এট দ্য ৰিস্ক অফ লিভিং আন প্ৰটেক্টেড তেওঁ কি কৰা নাছিল তাৰমানে এইটো ৰিস্ক লোৱা নাছিল বাবাগৰত আনপ্ৰটেক্টেড তাৰমানে কি প্ৰটেক্ট নোহোৱাকৈ ইফ ডক্তৰ ৱাজ এক্সকিউট ফৰ ট্ৰিজিৰি যদিও তাৰমানে ডক্টৰে তাৰমানে কি কৰিছিল এক্সকিউট কৰিছিল মানে মাৰি পেলাইছিল ট্ৰি জিৰী ট্ৰি জিৰি মানে কিবা আছিল ছ' ইয়াৰ ট্ৰি জিৰি মানে কি কৰিছে বিশ্বাস ঘাতকতা কৰা হি হেড পাৰ্চনেল এচিয়েঞ্চ হোম হি প্ৰমিজ টু ইউজ ফৰ কিলিং তেওঁ তাৰমানে কি কৰিছিল পাৰ্চনেলি তাৰমানে ব্যক্তিগতভাৱে এচাইঞ্চ এচাইঞ্চ মানে কি তাৰমানে হাতীয়াৰ হোম যাক সি প্ৰমিছ টু ইউজ ফৰ কিলিং যিহেতু নেকি তেওঁ প্ৰতিকাৰ কৰিছিল তাৰমানে কিলিং কৰিবলৈ মানে মাৰি পেলাবলৈ দ্য ইনজিঅৰ চ'লজাৰ্ছ দ্য ইনজিঅ'ৰ চ'লজাৰ্ছক মানে কি এই যিটো নেকি তাৰমানে ঘাইল চলজাৰ আছিল হেনা আছিল তাক বাট হি ফৰ গড হিজ প্ৰমিজ কিন্তু তেওঁ তাৰমানে কি পাহৰি গৈছিল তেওঁৰ ৱাডাৰটো টু হেল্প দ্য ডক্তৰ হিউমেন কনচিডাৰেশ্যন ৱাজ নট হিজ কাপ অফ টি যে মানৱ জাতিক যে তাৰমানে বিবেচনা কৰে এইটো তাৰমানে এটা কি কাপ একাপ চাৰ নিচিনা নহয় এনেকুৱা কৈছিল আমাৰ ছেভেন নম্বৰ কুৱেশ্যনটো হ'ল হাউ ডিড ডক্টৰ চেড' এনচিয়ৰ ডেট দ্য আমেৰিকান চ'লজাৰ্ছ লেফ্ট হিজ হাউচ বাট হি হিমচেল্ফ ৰিমাইণ্ড চেভ এণ্ড চিকিউৰ হাউ ডিড ডক্টৰ চেড এণ্ড চিয়'ৰ তাৰমানে ডক্টৰ চেডৰ কেনেকুৱা তাৰমানে নিশ্চিত আছিল ডেট জে দ্য আমেৰিকান চ'লজাৰ্জ লেফ্ট আমেৰিকান চ'লজাৰ তাৰমানে লেফ্ট হৈ আছে মানে গুচি গৈ আছে সি চাবচৰ ঘৰৰ পৰা বাট সি হিমছেলফ কিন্তু তেওঁ তাইক ৰিমেইন চেভ তেওঁ তাৰমানে চেফ এণ্ড ছিক'ৰ তেওঁ তাৰমানে কি ছিক'ৰ কৰি তাৰমানে নিৰাপত্তা কৰি তাৰমানে ছেফত কৰি চলিছে আনচাৰ ডক্টৰ চেড এফ অফ আৰ হিজ পাৰ্চনেল বৰ্ড ডক্টৰ চেদে তাৰমানে ইনেমিজনক কি কৰিছিল অফাৰ কৰিছিল মানে কি দিছিল কি দিছিল তেওঁৰ যিটো নেকি পাৰ্চনেল বৰ্ট আছিল সেই বৰ্টটো তাৰমানে কি ইনেমিক দি দিছিল উইথ ফুড এণ্ড এক্সট্ৰা ক্লথিং উইথ ফুড লগতে খাদ্য আৰু এক্সট্ৰা ক্ল'থিং আৰু অন্যান্য তাৰমানে কাপোৰ কানি টু দ্য আমেৰিকান চ'লজাৰ্ছ সেই আমেৰিকান চলজাৰ্চক ৱেন হি লেফ্ট হিছ হাউচ যেতিয়া নেকি তেওঁ তেওঁৰ ঘৰটো এৰিলে দেন এডভাইজ দ্য চ'লজাৰ্ছ তেওঁ এই চ'লজাৰজনকে এডভাইজ কৰিছিল টু গ' টু এ নিয়াৰ বাই আইলেণ্ড তাৰমানে কি যাবলৈ এটা তাৰমানে ওচৰৰ তাৰমানে আইলেণ্ডত ৱেৰ ন' ওৱান লিভ এন স্কেপ আৰু য'ত নেকি কোনো বহবা নকৰে আৰু কোনোবাই পলায়নো কৰা নাই ফ্ৰম দিয়াৰ ইয়াৰ পৰা বাই বৰ্ডিং এ কোৰিয়ান ফিচন তাৰমানে কি মাছমৰীয়া বৰ্ডৰে তাৰমানে বৰ্ডিং কৰি যাব ডক্টৰ চেডৰ ডেন ইনফৰ্ম ডক্টৰ চেডৰ তাৰমানে কি ইনফৰ্ম কৰি দিছিল দ্য জেনেৰেল ডেট দ্য চ'লজাৰ হেড এস্কেপ জেনেৰেলৰ কোনে কি কৈ দিছিল যে হেৰি তাৰমানে এনিমিজন তাৰমানে কি চ'লজাৰজন পলায়ন হ'ল আমাৰ আঠ নম্বৰ কুৱেশ্যন আৰু এইটো লাষ্ট কুৱেশ্যন চ' আমাৰ এইবিলাক কুৱেশ্যন কিন্তু ম'ষ্ট ইম্পৰ্টেণ্ট হ'ব ড' ইউ থিংক তুমি ভবানে ডক্টৰ চেডৰ ফাইনেল ডিচিশ্যন ডক্টৰ চেডৰ যিটো নেকি ফাইনেল ডিচিশ্যন আছিল দ্য বেষ্ট পচিবল ৱ ৱ ৱ ৱ ৱান ইন ছাৰকামছেঞ্চ যিটো নেকি একৰ সম্ভাৱনামূলক আছিল ওৱান ইন দ্য ছাৰকাম ষ্টেঞ্চ আৰু হোৱাই আৰু হোৱাই নট চ' ছাৰকাম ষ্টেঞ্চ মানে কি ছ' আমাৰ ইয়াত ছাৰকামছটেঞ্চ মানে কি বুজাইছে পৰিস্থিতি পৰিস্থিতি সাপেক্ষে তেওঁৰ ফাইনেল ডিচিশ্যনটো কি আছিল আৰু কেনে কিয় আনচাৰ ডক্তৰ চেদ ৰজ এব নেৰ প্ৰেজুডাইজ অফ ৰেচ এণ্ড কাউণ্ট্ৰি চ' প্ৰিজুডাইজ মানে কি কৈছে কু সংস্কাৰবোৰ চ' ডক্টৰ চেট তাৰমানে তাত সংকীৰ্ণভাৱে দেখাই দিছিল যে প্ৰিজুডাইজবোৰ মানে কু সংস্কাৰবোৰ ৰেচ এণ্ড কাউণ্ট্ৰি জাতি আৰু সেই দেশৰ এণ্ড নট অনলি চেভ আৰু তাৰমানে অকল ছেভে কৰা নাই কৰা নাছিল দ্য য়ং আমেৰিকান চলজাৰ্ছ ফ্ৰম ডায়িং সেই য়ং মানে যুৱক আমেৰিকান চ'লজাৰ্ছ মানে কি সৈনিক ফ্ৰম ডায়িং তাৰ মৃত্যুৰ পৰা বাট অলছ' হেল্প হিম টু এস্কেপ কিন্তু সদায় তাৰমানে কি কৰিছিল হেল্প কৰিছিল হয় কৰিছিল এস্কেপ কৰিবলৈ এস্কেপ মানে কি পলায়ন কৰিবলৈ বেচিক হিউমেন গুডনেছ এইটো তাৰমানে কি আছিল তাৰ বেচিক তাৰমানে গুডনেছটো আছিল মানে কল্যায়ণটো আছিল অ'ভাৰ পাৱাৰ ডক্তৰ চেড' হি কুড নট হেণ্ড অ'ভাৰ এট ডায়িং মেন তেওঁ তাৰমানে সেই মানুহজনক কি কৰিবলৈ দিয়া নাছিল মি টু দিহত আগবাঢ়ি দিবলৈ নাছিল ইভেন ইফ হি ৱাজ এন এনিমি যদিও তেওঁ কি আছিল এজন কি এনিমি আছিল মানে দুশ্মন আছিল টু দ্য পুলিচ পুলিচৰ দ্য এথিক্স অফ হিজ প্ৰফেশ্যন এথিক্স মানে কাৰ্যটো ভাল কাৰ্যটো সেই তাৰমানে তেওঁৰ ভাল কাৰ্যটো তেওঁ কি আছিল প্ৰফেশ্যন আছিল হেট টাউট হিম টু ছেভ এ ডাইংমেন তেওঁ কি কৰিছিল মৃত্যুৰ পৰা ৰক্ষা কৰিছিল হিজ এচেঞ্চিয়েল ল' পাৰ হিউমেনিটি এণ্ড হিজ চিনচিৰিটি টাৱাৰছ হিজ ডিউটি এজ ডক্টৰ ট্ৰাঞ্চেণ্ড অল আদাৰ নেৰো কনচিডাৰেশ্যন তেওঁৰ এইবিলাক কৰ্মই তেওঁক তাৰমানে এইটোৱে তাৰমানে দিশত লৈ গৈছিল যে তেওঁ এজনকী ভাল ডক্টৰ হোৱাৰ পিছতো ভাল বিবেচনা কৰা এজন ব্যক্তি ছ' আজি ভিডিঅ'টো আমি ইয়ালৈকে সমাপ্ত কৰিছোঁ আমাৰ যিবিলাক আজি কুৱেশ্যন আছিল এইবোৰ মষ্ট ইম্পৰ্টেণ্ট আছিল এইবোৰ চাব পৰীক্ষাত যাবা আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিবা আৰু যিজন মোৰ চেনেলত নতুন আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা চ' বাই বাই টেক কেয়াৰ